গুড ইভিনিং এভৰি ওৱান আশা কৰোঁ সকলো ভালে আছে আৰু পঢ়া শুনা ভালকৈ কৰি আছে ত' আজি আমাৰ যিটো ক্লাছ আছে সেইটো আছে পাৰ্টনাৰশ্বিপৰ এডমিশ্যনৰ ওপৰত এডমিশ্যনৰ আমি আগতে এটা ক্লাছ কৰিছিলোঁ এইটো হৈছে আমাৰ এডমিশ্যনৰ ওপৰত ছেকেণ্ড পাৰ্টটো চ' কনচেপ্টখিনি যদি আপোনালোকে ভালকৈ বুজি লয় তেতিয়াহ'লে আপোনালোকৰ কুৱেশ্যনছবিলাক চল্ভ কৰিবলৈ বেছি সহজ হ'ব ঠিক আছে ত' আজিৰ ক্লাছটো আমি ষ্টাৰ্ট কৰোঁ

কৰিছো আমি জানো প্ৰিমিয়াম ফৰ গুড উইল কি হয় এতিয়া গুড উইল মে নট বি এপেৰে আছে আমি জানো উলিয়াব লাগিব আৰু তাৰ ওপৰত সেই গুড উইল খিনিৰ ওপৰত নতুন পাৰ্টনাৰটোৱে কিমানখিনি প্ৰিমিয়াম আনিব সেইটো আমি চাব লাগিব সেইটো কাৰণে আমি কি কৰিব লাগিব গুড উইল নিড টু বি কেলকুলেটেড ফাৰ্ষ্ট টু প্ৰচিড ফাৰ্ডাৰিডেন গুড উইল গুড উইলটো আমি এক্সট্ৰাকেচনত দিয়া নাই এতিয়া গুড উইলটো কেলকুলেট কৰিবলৈ আমাৰ এটা প্ৰচেছ আছে চ' প্ৰচেছটোৰ বিষয়ে আমি জানি লওঁ কেলকুলেশ্যন অফ হিডেন গুড উইল আমি তিনিটা ষ্টেপত উলিয়াব পাৰিম একদম চিম্পল এবাৰ যদি ভালকে মন দি চাই লয় আপোনালোকে নিশ্চয় কেপিটেল অফ দা নিউ ফৰ্মচিছ অফ ট'টেল কেপিটেল অফ দ্য নিউ ফৰ্ম নতুন যিখন ফৰ্ম হ'ল এডমিশ্যনৰ পিছত তাৰমানে আফটাৰ এডমিশ্যন যিমানখিনি আৰু প্লাছ যিখিনি কেপিটেল আনি আছে সেইখিনি ইনফৰ্মেশ্যনৰ ওপৰত বেচ কৰি পেলাই আমি ফৰ্মখনৰ ট'টেল কেপিটেলটো উলিয়াই ল'ম আমাৰ ফাৰ্ষ্ট কাম ণ্ড কাম কিন দ্য টেল কেপিটেল নতুন পাৰ্টনাৰটোৱে যিখিনি কেপিটেল আনি আছে আৰু পুৰণা পাৰ্টনাৰিখিনি কেপিটেল ইনভেষ্ট কৰি থৈছে সেইখিনিক অফ অল দ্য পাৰ্টনাৰপিটেল অফ দি অল্ড পাৰ্টনাৰ্ছ এণ্ড কেপিটেল অফ দা নিউ পাৰ্টনাৰ আৰু লাষ্টে থ্ৰী যিটো হৈছে আমাৰ হিডেন গুড উইল হিডেন গুড উইলটো আমি কেনেকে কৰোঁ ষ্টেপ ওৱানৰ পৰা ষ্টেপ টু টো যদি আমি ডিডাক্ট কৰি দিওঁ তেতিয়াহ'লে আমাৰ হিডেন গুড উইলৰ ভেলিউ ওলাই যাব ত আমি এটা এক্সাম্পলৰ থ্ৰু দি চাওঁ ঠিক আছে ত এণ্ড বি আৰ পাৰ্টনাৰ্ছ উইথ কেপিটেল থাৰ্টি চিক্স থাউজেণ্ড আৰু সিহঁতৰ প্ৰফিট শ্বেয়াৰিং ৰেচিঅ' কিমান হৈছে থ্ৰী ইজ টু টু ফাৰ্ষ্ট এপ্ৰিলৰ দিনাখন সিহঁতে কি কৰিলে চি এডমিট কৰিলে কিমান শ্বেয়াৰৰ কাৰণে ওৱান ফ'ৰ্থ শ্বেয়াৰ ইন ফিউচাৰ প্ৰফিটছ আৰু চিয়ে কেপিটেল কিমান কনট্ৰিবিউট কৰিছে ফৰ্টি ফাইভ থাউজেণ্ড

অফ দা নিউ ফৰ যিমানখিনি কেপিটেল আনিছে ডিভাইডেড বাই সেই শ্বেয়াৰ কিমান ওৱান বাই ফ'ৰ ত' এইটো হৈ যাব আমাৰ ফৰ্টি ফাইভ ইনটু ফ'ৰ ওৱান এইটি থাউজেণ্ড ষ্টেপ টু আমাক কি লাগে ট'টেল কেপিটেল অফ অল দ্য পাৰ্টনাৰ্ছ এ আৰু বিৰ অলৰেডি কিমান থোৱা নাছিলে ছিক্সটি ফ'ৰ থাউজেণ্ড আৰু থাৰ্টি চিক্স থাউজেণ্ড আৰু নতুন পাৰ্টনাৰটোৱে কিমান আনি আছে ফৰ্টি ফাইভ থাউজেণ্ড ছিক্সটি ফ'ৰ প্লাছ থাৰ্টি চিক্স ওৱান লেখ ওৱান লেখ প্লাছ ফৰ্টি ফাইভ ইজিকেল টু ওৱান লেখ ফৰ্টি ফাইভ থাউজেণ্ড ত' আমি ষ্টেপ ৱান আৰু ষ্টেপ টু আমাৰ হৈ গ'ল ত' ষ্টেপ থ্ৰী যিটো আছিলে গুড উইলটো সেইটো আছিলে ষ্টেপ ওৱান মাইনাছ ষ্টেপ টু তালো ওৱান লেখ এইটি থাউজেণ্ড ষ্টেপ টু পালো আমি ওৱান লেখ ফৰ্টি ফাইভ থাউজেণ্ড ত' চিম্পুল হয় হিডেন গুড উইল ওলোৱাটো ৰুপিজ ওৱান লেখ এইটি ত' কুৱেশ্যন এনেকুৱা হ'ব পাৰে যে ভেলিউ অফ হিডেন গুড উইল আমাক উলিয়াব দিছে কুৱেশ্যন দিয়া আছে ত' হিডেন গুড উইলৰ ভেলিউ অপচন দিয়া থাকিব তাৰে ভিতৰত কোনটো আমাৰ হিডেন গুড উইল হ'ব পাৰে ঠিক আছে ত' চিম্পল এই ফৰ্ম ইউজ কৰিলে হ'ল ফাৰ্ষ্টতে নতুন পাৰ্ট শ্বেয়াৰ অফ কেপিটেল কেপিটেল এমাউণ্টটো আৰু প্লাছ শ্বেয়াৰ ইন ফিউচাৰ প্ৰফিট এইখিনি ছেকেণ্ড গোটেই পাৰ্টাৰ এড কৰি লওঁ আৰু লাষ্টত সেইটো মাইনাছ কৰি দিম চিম্পল একো কমপ্লিকেশ্যন নাই ঠিক আছে নেক্সট আমাৰ যিটো কনচেপ্ট আহিলে সেইটো হৈছে ট্ৰিটমেণ্ট অফ ৰিজাৰ্ভ অ ডিষ্ট্ৰিবিউট কৰি দিয়া নাই সেইকাৰণে তাৰ আৰু এটা আছে আনডিষ্ট্ৰিবিউটেড প্ৰফিটৰ লছ ঠিক আছে তন যিখন একজিষ্টিং ফৰ্ম আছে যেতিয়া নতুন পাৰ্টনাৰ এটাৰ এডমিশ্যন হৈছে এডমিশ্যনৰ দিনাখন অলৰেডি যিখন ফৰ্ম আছে মানি লওঁ এডমিশ্যনৰ আগতে অল্ড বেলেঞ্চ শ্বীট আৰু নতুন পাৰ্টনাৰজনৰ ত' অল্ড বেলেঞ্চ শ্বীটখনত যদি কোনো ধৰণৰ তেতিয়াহ'লে ফাৰ্ষ্টতে আমি সেইখিনি গুচাই ল'ব লাগিব বুকচৰ পৰা তাৰ পিছতহে আমি নতুন পাৰ্টনাৰটোৰ এডমিশ্যনৰ যিখিনি প্ৰচেছ আছে সেইখিনি কণ্টিনিউ কৰিম ঠিক আছে ত' একজিষ্ট এনি ৰিজাৰ্ভ ৰিজাৰ্ভ মানে কি আছিলে আমাৰ যিটো প্ৰফিট ওলাই প্ৰফিটটো আমি গোটেইখিনি পাৰ্টনাৰ্জৰ মাজত প্ৰফিট শ্বেয়াৰিং ৰেচিঅ'ত ডিষ্ট্ৰিবিউট নকৰি এটা এমাউণ্ট ছেট আচাইড কৰি থৈ দিওঁ ফৰ ফিউচাৰ ৰিকুৱাৰমেণ্ট ফৰ ফিউচাৰ আনন লাইবিলিটি ঠিক আছে ৰিজাৰ্ভৰ ডেফিনেশ্যন সেইটো আছিলে ত' আমাক সেইটো দৰকাৰ হ'ব পাৰে ফিউচাৰৰ কাৰণে সেইকাৰণে আমি পাৰ্টনাৰ্জক বিলাই নিদি পেলাই আমি এক্সট্ৰাকে থৈ দিওঁ ত' সেইখিনি যদি আমাৰ অলৰেডি বেলেঞ্চ শ্বীটত শ্ব' হৈ আছে বা আনডিষ্ট্ৰিবিউটেড প্ৰফিটছ ডেট ইজ ক্ৰেডিট বেলেঞ্চ ইন প্ৰফিট এণ্ড লছ একাউণ্ট অৰ এপিয়াৰিং ইন দ্য লাইবিলিটি চাইড অফ এ বেলেঞ্চ শ্বিট তাৰমানে আনডিষ্ট্ৰিবিউটেড প্ৰফিট বুলিও দিব পাৰে কুৱেশ্যনত ক্ৰেডিট বেলেঞ্চ ইন প্ৰফিট এণ্ড লছ একাউণ্ট বুলিও দিব পাৰে বা লাইবিলিটি চাইডেও দেখাব পাৰে বেলেঞ্চ শ্বীট খনৰ লাইবিলিটি যদি শ্ব' থাকে তাৰ মানে এই তিনিটাই বস্তু ক্ৰেডিট বেলেঞ্চ হওক লাইবিলিটি আনডিষ্ট্ৰিবিউটেড প্ৰেটাই যিখিনি প্ৰফিট আমি পাৰ্টনাৰ্জৰ মাজত ভগাই দিয়া নাই আমি গোটাই গোটাই থৈ গৈছো একিউমুলেট কৰি কৰি থৈ গৈছো আৰু লাষ্ট হৈছে আনডিষ্ট্ৰিবিউটেড লছেছ আনডিষ্ট্ৰিবিউটেড লছৰ আৰু দুটা নাম কি কৰি কব পাৰে ভগাই লব লাগিব কাৰণ এইবিলাক হৈছে নতুন পাৰ্টনাৰটোক এডমিট কৰাৰ আগতে কৰা কাম সেইকাৰণে পুৰণা পাৰ্টনাৰ্ছৰ কেপিটেল একাউণ্টৰ লগত এডজাষ্ট হ'ব প্লাছ পুৰণা ৰেচিঅত যাব

কৰিব লাগে আমি গম পালো প্ৰাৰ্টনাৰ্ছতা কৰিম কেনেকে চিজাৰ্ভ বা আনডিষ্ট্ৰিবিউটেড প্ৰফিট আছে দুইটাই একেলগে কিয় লৈছো কাৰণ বথ আৰীট এই দুইটাই কি হয় শ্বোন অন দ্য ঠিক আছে ত' সেইকেইটা হয় কি প্ৰফিটৰে পাৰ্ট যিটো আমি আগতে নিদিলো চাই দিম পাৰ্টনাৰ্ছৰ মাজত যিটো কাৰণে পাৰ্টনাৰ্ছৰ কেপিটেল একাউণ্ট ইনক্ৰিজ হ'ব ত' জাৰ্ণেল এনট্ৰিটো আমি কি পাছ কৰিম প্ৰফিট এণ্ড লছ একাউণ্ট ডেবিট বা ৰিজাৰ্ভ যদি আছে ৰিজাৰ্ভ একাউণ্ট ডেবিট টু অল্ড পাৰ্টনাৰ্ছ কেপিটেল একাউণ্ট ত' প্ৰফিট এণ্ড লছ একাউণ্ট এইটো কি হয় প্ৰফিট ঠিক আছে প্ৰফিট এণ্ড লছ একাউণ্টেদি আমি এডজাষ্টমেণ্টটো কৰিম আৰু যদি একিউমুলেটেড লছ আছে তেতিয়াহ'লে অল্ড পাৰ্টনাৰ্ছ কেপিটেল একাউণ্ট ডেবিট

এইমাত্ৰ মই কলো ডেবিট বেলেঞ্চ মানে হৈছে লছ তাৰমানে আমাৰ ৰিজাৰ্ভ আছে আৰু একিউমুলেটেড লছ হৈ আছে ত' এইখিনি বস্তু আমি সিহঁতৰ পাৰ্টনাৰ্ছ কেইটাৰ পুৰণা ৰেচিঅত ভগাই দিব লাগিব ত আমি ইয়াতে দুটা জাৰ্ণেল এণ্ট্ৰি পাছ কৰিব লাগিব জাৰ্ণেল এণ্ট্ৰি কেইটা আপোনালোকে ভালকৈ নোট ডাউন কৰি ৰাখিব কাৰণ এনেকুৱা কুৱেশ্যন আহিব পাৰে যে এইটো চিটুৱেচনত কোনটো একাউণ্ট ডেবিট হ'ব বা কোনটো একাউণ্ট ক্ৰেডিট হ'ব ঠিক আছে চ' ফাৰ্ষ্টটো আছে ৰিজাৰ্ভ ৰিজাৰ্ভ ভগাই দিলে পাৰ্টনাৰ্ছৰ কেপিটেল একাউণ্ট ইনক্ৰিজ হয় পুৰণা পাৰ্টনাৰ্ছ কেইটা আছিলে আমাৰ এ আৰু বি টু এজিটেল একাউণ্ট টু বিজ কেপিটেল এমাউণ্টটো আছিলে আমাৰ টেন থাউজেণ্ড হুইচ ইজ টু বি ডিভাইডেড ইন দ্য ৰেচিঅ' অফ থ্ৰী ইজ টু টু থ্ৰী টু টু হ'লে আমাৰ হৈ যাব ছিক্স থাউজেণ্ড আৰু ফ'ৰ থাউজেণ্ড ঠিক আছে এইটো হৈ গ'ল নেক্সট আহিলে আমাৰ প্ৰফিট এণ্ড লছৰ যিটো ডেবিট বেলেঞ্চ তাৰমানে লছ শ্ব' হৈ আছে ত' লছ যদি আমি পাৰ্টনাৰ্জৰ মাজত ভগাই দিওঁ তেতিয়াহ'লে পাৰ্টনাৰ্জৰ কেপিটেল একাউণ্ট কমিব অমাউন্ট আসলে আমার সিক্স থাউজেন্ড থ্রি থাউজেন্ড সিক্স হান্ড্রেড আর টু ফৰ হাণ্ড্ৰেড ঠিক আছে ত' আই হোপ এইখিনি কৰিব লাগে আৰু জাৰ্ণেল এনট্ৰিটো মেইন জাৰ্ণেল এণ্ট্ৰিত আমি পুড কৰি দিব লাগে ত' জাৰ্ণেল এণ্ট্ৰিত এটা বস্তু চাব মেইনলি কোনটো একাউণ্ট ডেবিট হৈ আছে আৰু কোনটো একাউণ্ট ক্ৰেডিট হৈ আছে তাৰে পিছত আমাৰ যিটো নেক্সট কনচেপ্ট হৈছে সেইটো হৈছে আমাৰ ৰিভেলুয়েশ্যন অফ এচেটছ এণ্ড লাইবিলিটি এতিয়া নতুন পাৰ্টনাৰ এটা যেতিয়া এডমিশ্যন লৈ আছে ফৰ্মখনত তেতিয়া কি হয় যি কোনো চিটুৱেশ্যন যে এডমিশ্যন হৈছে বা আগতে যদি দুটা পাৰ্টনাৰ আছিলে আকৌ যদি ৰেচিঅ'ত চেঞ্জ হৈছে তেতিয়াও হ'ব পাৰে খালী চিটুৱেচনটো এইটো যে মাৰ্কেট প্ৰাইচৰ লগত আমি আমাৰ এচেটছ আৰু লাইবিলিটিছ খিনি যিখিনি বুকছত ৰেকৰ্ড কৰি থৈছো কিনাৰ টাইমত বা যেতিয়া লাইবিলিটিটো এৰাইজ হৈছিলে তাতে কেতিয়াবা ডিফাৰেঞ্চ থাকিব পাৰে

বাই অপেনিং আকাউণ্ট নাই পাছ কৰিম কিন্তু তাৰ কাৰণে খুলি ল'ম ত' সেই একাউণ্টটোৰ নাম হৈছে ৰিভেলুৱেচন একাউণ্ট যিমান চেইঞ্জেছ আহিছে এছে বা লাইবিলিটিজত গোটেইখিনি আমি সেই একাউণ্টটোৰ থ্ৰুডিয়ে কৰিম ঠিক আছে ইণ্টাৰেষ্টিং হয় চিম্পল হয় চ' ৰিভেলুয়েচনৰ কাৰণে কি কি চিটুৱেচন ভেলিউ অফ এচেটছ অভিয়াচলি এছেটৰ ভেলিউ বাঢ়িব পাৰে ছেকেণ্ড এচেটৰ ভেলিউ কমিব পাৰে ডিক্ৰিজ ইন ভেলিউ তাৰে পিছত যদি আমি এচেটছ আগতীয়াকে ৰেকৰ্ড কৰি থোৱা নাছিলো ফৰ্মত অলৰেডি আছিলে এচেটটো কিন্তু আমি আগতে আমাৰ যেতিয়া বুকচ অফ একাউণ্টচ বনাইছিলোঁ তাতে আমি ৰেকৰ্ড কৰা নাছিলোঁ ত' তাক আমি এতিয়া ৰেকৰ্ড কৰিম ৰেকৰ্ডিং আনৰেকৰ্ডেড এচেট ছেইম লাইবিলিটিজৰ ক্ষেত্ৰতো হ'ব ইডাৰ লাইবিলিটিজৰ ভেলিউ বাঢ়িব বা লাইবিলিটিজৰ ভেলিউ ডিক্ৰিজ হ'ব আৰু আগতে আমি ৰেকৰ্ড নকৰা লাইবিলিটিজ যদি থাকি গ'ল সেইখিনিক আমি নতুনকৈ ৰেকৰ্ড কৰিম ত' এই ছটাটো হৈ গ'ল এতিয়া আৰু এটা চিটুৱেশ্যন এৰাইজ হ'ব পাৰে সেইটো হৈছে প্ৰভিজন

এই এছে ভেলিউ বা লাইবিলিটিজৰ ভেলিউ পাৰা কমা হোৱাৰ লগতে আৰু দুটা চিটুৱেচন এৰাইজ হ'ব পাৰে এটা হৈছে ক্ৰিয়েটিং প্ৰভিজনছ বা ৰিডিউচিং প্ৰভিজনছ প্ৰভিজনো আমাৰ খেল হ'ব পাৰে লেনদেন হ'ব পাৰে ঠিক আছে ত' ট'টেল আমাৰ আঠটা চিটুৱেশ্যন এৰাইজ হয় ইন কেচ অফ ৰিভেলুয়েচন অফ এচেটছ এণ্ড লাইবিলিটিজ ঠিক আছে ত' এতিয়া

এচেট একাউণ্ট ডেবিট হয় এছেট একাউণ্ট ডেবিট টু ৰিভেলুৱেচন একাউণ্ট নেক্সট এচেটছ যদি ডিক্ৰিজ হৈছে ৰিভেলুৱেচনৰ টাইমত এচেটৰ ভেলিউ কমিছে তেতিয়াহ'লে এচেটৰ ভেলিউ যদি কমে তেতিয়াহ'লে সেইটো আমাৰ ক্ৰেডিট হ'ব ত' অট'মেটিকেলি আমি ৰিভেলুয়েশ্যনক ডেবিট কৰি দিম লাইবিলিটিজ যদি ইনক্ৰিজ হৈছে বা আগতে কি হব লাইবিলিটিজ আমাৰ ক্ৰেডিট একাউণ্ট হয়

ডাউটফুল ডেটৰ কাৰণে ডাউটফুল ডেট হিচাপে প্ৰভিজন ক্ৰিয়েট কৰি থৈছো এতিয়া কি হ'ল চব ডেটৰ ডেটৰ যে যিমানখিনি পইচা দিবলগীয়া আছিলে চবেই পইচা দিব কোনেও পইচা নামাৰে ত' কি কৰিম আমি প্ৰভিজনটো যিটো আছিলে এনেই ক্ৰিয়েট কৰি থৈছো প্ৰভিজন ক্ৰিয়েট কৰি থোৱাৰ কাৰণে আমাৰ কি হৈছে পাবলগীয়া পইচা এটা কমি আছে ন ত তেতিয়া আমি কি কৰিম প্ৰভিজন বা টি নাইকিয়াই কৰি দিম ইন এভাৰ মে বি দা চিটুৱেশ্যন প্ৰভিজনৰ ভেলিউ কমিবই ঠিক আছে ত যেতিয়া কমিব তেতিয়া আমাৰ প্ৰভিজন একাউণ্টটো ডেবিট হ'ব আৰু ৰিভেলুৱেচন একাউণ্ট ক্ৰেডিট হ'ব ঠিক আছে ত' ইয়াতে আপোনালোকে দেখিছে যে ৰিভেলুৱেশ্যনটো আছে ত' এটা যেতিয়া কুৱেশ্যন থাকিব আমাৰ হাতত ত' তাতে বহুত কেইটা জাগাত ডেবিটো হ'ব পাৰে ৰিভেলুয়েশ্যন ক্ৰেডিটো হ'ব পাৰে ত' গোটেইখিনি আমি ৰিভেলুয়েশ্যনৰ যিমানখিনি এণ্ট্ৰি থাকে কুৱেশ্যনটোত গোটেইখিনি কৰা হোৱাৰ পিছত ৰিজাল্টটো ৰিভেলুৱেচনৰ কি হ'ব পাৰে গোটেইখিনি আমি চোৱাৰ পিছত যিমান য'ত এডজাষ্টমেণ্ট কৰিব দিছিলে কি কি যিমান বাৰ ৰিভেলুৱেশ্যন একাউণ্টটো ক্ৰেডিট হৈছে সিমান বাৰে ৰিভেলুৱেশ্যন একাউণ্টটো ডেবিট হৈছে মানে যিমান বাৰ মানে নহয় যিমানটো এমাউণ্ট আছে ট'টেল যিকেইটা ক্ৰেডিট আছে ক্ৰেডিট কেইটা প'টেল কৰিলো আৰু যিমান বাৰ আমাৰ ডেবিট আছে ডেবিট কেইটা কেলকুলেট কৰিলো ডেবিট কেইটা কেলকুলেট কৰাৰ পিছত ইফ বাইট ইজ ডেবিট চাইট এণ্ড ক্ৰেডিট চাইট আৰ ইকুৱেল দেন ন' ইফেক্ট আমি একো কৰিব নালাগে কাৰণ ডেবিট চাইড আৰু ক্ৰেডিট চাইড যদি মিলি আছে তেনেহ'লে অলৰেডি আমাৰ ৰিজাল্টটো ইকুৱেল হৈয়ে আছে তাতে আমি ফাৰ্ডাৰ একো কৰিব নালাগে ঠিক আছে নেক্সট যদি ডেবিট চাইড ইজ স্মলাৰ দেন ক্ৰেডিট চাইড বা ইফ ক্ৰেডিট চাইট ইজ গ্ৰেটাৰ দেন ডেবিট চাইড ইট ৰিজাল্ট ইন প্ৰফিট আমি ৰিভেলিউ কৰোতে আমাৰ মানে এচেছ লাইবিলিটিখিনি ৰিভেলিউ কৰোতে আমাৰ প্ৰফিট হৈছে আৰু থাৰ্ড চিটুৱেশ্যনটো কি ডেবিট চাইট ইজ স্মল গ্ৰেটাৰ দেন ক্ৰেডিট চাইট অ' ক্ৰেডিট চাইট ইজ স্মলাৰ দেন ডেবিট চাইট তাৰমানে আমাৰ লোকচান হৈ আছে ত' ইট ৰিজাল্ট ইন লচ আমি ইয়াতে যিমান কেইটা জৰ্ণেল এণ্ট্ৰি পাছ কৰিলো জাৰ্ণেল এণ্ট্ৰি কেইটা পাছ কৰাৰ পিছত ফাইনেল যিটো ৰিজাল্ট আছে সেই ৰিজাল্টটো আমি কৰিব লাগিব ত' জ্নেল এণ্ট্ৰিকেইটা পাছ কৰাৰ পিছত আমি এটা ৰিভেলুৱেচন একাউণ্টটো কনামে নেজৰ যিটো কয় जर फर्मेट कि लेज़रर फर्मेट आस डेट जे एफ अमाउंट डेट पार्टिकुलर्स जे एफ अमाउंट ৰাইট চাইডটো আমাৰ ক্ৰেডিট চাইড লেফ্ট চাইডটো আমাৰ ডেবিট চাইড এতিয়া ৰিভেলুৱেচন যিমানখিনি হ'ল যি য'ত হ'ল এইফালে টু এচেটচ আহিলে বা টু লাইবিলিটিজ আহিলে বা টু প্ৰভিজন আহিলে ঠিক তেনেকে এইফালে আমাৰ বাই এচেটছ বাই লাইবিলিটিজ বা বাই প্ৰভিজন যিয়ে নাহক কিয় লাষ্টত ইফ ডেবিট চাইড বেছি হৈ আছে ত' বেলেঞ্চ আমাৰ ক্ৰেডিট চাইডে ওলাব তাৰমানে এইফালে আমাৰ লছ ওলাব ঠিক আছে আৰু সেই লছটো আমি মিলাম কেনেকে পাৰ্টনাৰ্ছ কেপিটেল একাউণ্টেদি ঠিক তেনেকে যদি ক্ৰেডিট চাইড ডাঙৰ হৈ আছে যিটো আমাৰ প্ৰফিট ওলাব প্ৰফিটটো এইফালে ওলাব সেইটো হ'ব আমাৰ টু পাৰ্টনাৰ কেপিটেল একাউণ্ট ত' তেতিয়া আমাৰ আমাৰ মেইন উদ্দেশ্য হৈছে আমাৰ ব'থ চাইড অক ইকুৱেল কৰাৰ ঠিক আছে তাৰ মানে যদি আমাৰ ফাইনেলি প্ৰফিট হৈ আছে ত' তেতিয়াহ'লে আমাৰ যিটো জাৰ্ণেল এণ্ট্ৰি আছে জাৰ্ণেল এণ্ট্ৰিটো হ'ব প্ৰফিটৰ ক্ষেত্ৰত ৰিভেলুৱেচন একাউণ্ট ডেবিটুনাৰ্চ

বেছি কমপ্লিকেশ্যন নাই খালি যিমান আছে আমি প্ৰথমতে জাৰ্ণেল এণ্ট্ৰিটো পাছ কৰি দিলে হ'ল চিম্পল খালি আমি আগতেও যিটো কৈছো প্ৰফিট হলে কোন ডেবিট হ'ব কোন ক্ৰেডিট হ'ব লছ হ'লে কোন ডেবিট হ'ব কোন ক্ৰেডিট হ'ব সেইকেইটা পইণ্টছ আমি ভালকে মনত ৰাখিলে আমাৰ কাম হৈ গল এতিয়া নেক্সট আহিলে ৰিভেলুৱেচনৰ ক্ষেত্ৰত কুৱেশ্যনটোত যদি আমাক স্পেচিফিক ৱেত যদি মেনশ্যন থাকে যে বস্তুটো কেনেকে ইনক্ৰিজ হৈছে বা কেনেকে ডিক্ৰিজ হৈছে কি হৈছে কি হোৱা নাই ত' আমাৰ ৰিজাল্টটো কি হ'ব বা প্ৰচেছ অফ কেলকুলেশ্যনটো কি হ'ব ঠিক আছে ত' ইয়াতে দিছে এণ্ড বি আৰ পাৰ্টনাৰ ফৰ্ম এডমিটেড চি এছ দ নিউ পাৰ্টনাৰ অন দ্য ডে অফ এডমিশ্যন লেণ্ড কি দিছে ইট ইজ ডিচাইডেড দেট বিট কুৱেশ্যনটোত যদি এট দিছে ওৱান লেখ টেন থাউজেণ্ড তাৰমানে কি হৈছে এচেটৰ যিটো আগতে ভেলিউ এইটি থাউজেণ্ড আছিলে সেইটো এতিয়া ওৱান লেখ টেন থাউজেণ্ড হৈ গৈছে এইটি থাউজেণ্ড ইজ ইনক্ৰিজ টেন থাউজেণ্ড ঠিক আছে তাৰমানে ট'টেল আমাৰ ইনক্ৰিজ কিমান হৈছে ওৱান লেখ টেনৰ পৰা এইটি হ'বলৈ ইনক্ৰিজ কিমান হৈছে থাৰ্টি থাউজেণ্ডহে ইনক্ৰিজ হৈছে হয়নে ৰেকৰ্ড কৰো এচেটৰ ভেলিউ বাঢ়িছে এচেটটোৰ নাম কি লেণ্ড একাউণ্ট ডেবিট টু ৰিভেলুয়েচন একাউণ্ট ঠিক আছে চবে বুজি পাইছে ডিফাৰেঞ্চ এমাউণ্ট হ'ল টু ইয়াতেও চিটুৱেচনটো একেই আছে আশী হাজাৰ বস্তুটো এক লাখ দহ হাজাৰলৈকে বঢ়াইছে লৈকে ঠিক আছে ত' ইয়াতেও ইনক্ৰিজ থাৰ্টি থাউজেণ্ডে হৈছে তাৰ মানে টু যিটো আছে বা এইটো হৈছেড ডেট লেণ্ট বি ইনক্ৰিজ বাই বাই ওৱান লেখ টেন থাউজেণ্ড বাই মানে যিমানটো এমাউণ্ট হৈছে সিমানটো এমাউণ্টেৰে ইনক্ৰিজ হৈছে তাৰমানে যেতিয়া বাই বুলি দিয়ে তাৰ লগত যিটো এমাউণ্ট দিয়ে সেই এমাউণ্টটোৱে একচুৱেলি এমাউণ্ট অফ চেঞ্জ ত' পাইচ দিয়া থাকে এই যিটো এমাউণ্ট দিয়া থাকে ডেট ইজ দি এমাউণ্ট অফ চেঞ্জ ঠিক আছে ত' আমাৰ যিটো জৰ্ণেল এনট্ৰি হ'ব জাৰ্ণেল এণ্ট্ৰিটোতো চেমেই থাকিব সেইটো আমি জানো জৰ্ণেল এণ্ট্ৰিটো একো চেঞ্জ নাহে হ'ব চিটুৱেশ্যন ডি ইট ইট ৱাজ ফাউণ্ড ডেট ভেলিউ অফ লেণ্ড ইজ আণ্ডাৰ ভেলিউড বাই টুৱেণ্টি পাৰ্চেণ্ট অফ মাৰ্কেট ভেলিউ এণ্ড নাও সেই এমাউণ্টটো মাৰ্কেট প্ৰাইচতকেণ্ট আণ্ডাৰ ভেলিউ হৈ আছে কমি আছে যিটো আমি বঢ়াব লাগিব কেতিয়াবা কুৱেশ্যনত অভাৰ ভেলিউ হৈ থাকিব পাৰে যিটোক আমি কমাই দিব লাগিব এতিয়া চিটুৱেশ্যনটো কি হৈ আছে কমি আছে তাক আমি কাৰণ এইটো দি দিছে যে নাও ইট নিড টু বিকৰ্ডেড এট মাৰ্কেট ভেলিউ তাৰ্কেটেণ্ট কমি আছে আমি মাৰ্কেট ভেলিউলৈ নিবলৈ কি কৰিব লাগিব এইটি থাউজেণ্ডটো আমি অলপ বঢ়াব লাগিব ত কেনেকে কৰিম বস্তুটো চৰি এইটো নহ'ব এইট্টি পাৰ্চেণ্টটো যদি এইটি থাউজেণ্ড হৈ আছে তেনেহ'লে আমাৰ হাণ্ড্ৰেড পাৰ্চেণ্টটো কিমান হ'ব ত' এইটি থাউজেণ্ড ডিভাইডেড বাই এইটি পাৰ্চেণ্ট ঠিক আছে ত' এইটি থাউজেণ্ড ওৱান থাউজেণ্ড ইজ ইকুৱেল টু ৰুপিজ ওৱান লেখটো আমাৰ যিটো মাৰ্কেট প্ৰাইচ আছে মাৰ্কেট প্ৰাইচটো হৈছে এমাউণ্ট অফ ইনক্ৰিজ কিমান এক লাখ আমি ভেলিউ কৰি থৈছোঁ আশী হাজাৰটো ইনক্ৰিজ এমাউণ্ট ইজ ইকুৱেল টু ৰুপিজুৱেণ্টি থাউজেণ্ড ত' আমি ৰিভেলুয়েশ্যনত টুৱেণ্টি থাউজেণ্ড দি পেলাই ৰেকৰ্ডটো

টু প্ৰপৰচন ডেম উইথ প্ৰফিট শ্বেয়াৰিং ৰেচিঅ' তাৰমানে নতুন পাৰ্টনাৰটো এডমিট হোৱাৰ পিছত এটা নিউ প্ৰফিট শ্বেয়াৰিং ৰেচিঅ' কেলকুলেট কৰোঁ আৰু পাৰ্টনাৰ্ছকে যিখিনি কেপিটেল লগাই আছে সেই বস্তু দুটাক আমি প্ৰপৰচনত আনো মানে মিলাই দিওঁ নতুন প্ৰফিট শ্বেয়াৰিং ৰেচিঅ' মতে সিহঁতৰ কেপিটেলচ খিনি আছে নে নাই যদি কম বেছি হৈ আছে সিহঁতে বস্তুটো মিলাই দিলেই হ'ল ঠিক আছে কনচেপ্টটো সেইটো অন দ্য এডমিশ্যন অফ এ নিউ পাৰ্টনাৰ ইট মে বি এগ্ৰিড দ্য কেপিটেলছ অফ দি অল্ড পাৰ্টনাৰ নিদ টু বি এডজাষ্টেড অন দ্য বেচিছ অফ দ্য নিউ প্ৰফিট শ্বেয়াৰিং ৰেচিঅ'ৰ ডেট দ্য নিউ পাৰ্টনাৰ শুড কনট্ৰিবিউট কেপিটেল ইন প্ৰপ'ৰ্চন টু দ্য নিউ প্ৰফিট শ্বেয়াৰিং ৰেচিঅ' আৰু তাতে কেতিয়াবা এডজাষ্টমেণ্ট কিছুমানৰ দৰকাৰ হ'ব পাৰে ত' ইয়াতে ফাৰ্ষ্ট চিকুৱেশ্যনটো কি দিয়া আছে আমাক যে নিউ পাৰ্টনাৰৰ কেপিটেলটো দিয়া আছে আমাক আৰু অল্ড পাৰ্টনাৰ যিটো কেপিটেল আছে সেইটো আমি এডজাষ্ট কৰিব লাগিব এজ পাৰ নিউ প্ৰফিট শ্বেয়াৰিং ৰেচিঅ' এইটোৰ কাৰণে আমি ফাৰ্ষ্ট ষ্টেপ কি কৰিম ফাৰ্ষ্ট ফাৰ্ষ্ট আমি যিটো নিউ প্ৰফিট শ্বেয়াৰিং ৰেচিঅ' আছে সেইটো উলিয়াই ল'ম প্ৰফিট শ্বেয়াৰিং ৰেচিঅ'টো উলিওৱা অফ অল্ড পাৰ্টনাৰ্ছ এডজাষ্টেড কেপিটেল কেনেকে উলিয়াইছিলো যিটো সিহঁতৰ অৰিজিনেল কেপিটেল আছিলে পুৰণা পাৰ্টনাৰ্ছ কেইটাৰ যিটো অৰিজিনেল কেপিটেল আছিলে তাৰ লগত গোটেই পাৰ্টনাৰ নতুন পাৰ্টনাৰটোৰ এডমিশ্যনৰ লোকে যিমানখিনি এডলেছ হয় যেনেকে এড কি হ'ব পাৰে প্ৰিমিয়াম এড হ'ব পাৰে লেছ ড্ৰয়িংছ লেছ হ'ব পাৰে হোৱাট এভাৰ মুঠতে কেপিটেলত যিখিনি ইম্পেক্ট কৰি আছে তাৰপিছত প্লাছ মাইনাছ কৰাৰ পিছত যিটো ৰিজাল্ট ওলাব সেইটো হ'ব আমাৰ এডজাষ্টেড কেপিটেল ত' নিউ প্ৰফিট চাৰিং ৰেচিঅ' পালোঁ ষ্টেপ টুত আমি এডজাষ্টেড কেপিটেল পালোঁ কাৰ পালোঁ পুৰণা পাৰ্টনাৰ্ছ কেইটাৰ এতিয়া ষ্টেপ থ্ৰী কেপিটেল আনি আছে সেইটোৰ ওপৰত বেচ কৰি ফৰ্মখনৰ গুড উইলটো আমি চৰি কেপিটেলটো আমি উলিয়াই ল'ব লাগিব হিডেন গুড উইলত যিটো কনচেপ্টৰে কৰিছিলো তাৰ কেপিটেলটোৰ তাৰ শ্বেয়াৰটো দি ঠিক তেনেকে ইয়াতে আমি কেপিটেলৰ ক্ষেত্ৰত কৰিব লাগিব নতুন পাৰ্টনাৰ নিউ পাৰ্টনাৰপিটেল কেপিটেল পাই যাম এতিয়া কি হ'ব এই যে ট'টেল কেপিটেলটো যে ওলাব কেপিটেলটো যে ওলাব সেই কেপিটেলটোৰ ওপৰত বেছ কৰি নতুন প্ৰফিট শ্বেয়াৰিং ৰেচিঅ' মতে অল্ড পাৰ্টনাৰ্ছৰ কিমান কেপিটেল হ'ব লাগে সেইকাৰণে এইটো দি দিছে ৰিকুৱাৰ্ড কেপিটেল ত' ছেপজ ট'টেল যিটো কেপিটেল আছে ট'টেল কেপিটেল আমাৰ ওলাল এক লাখ এতিয়া এই এক লাখৰ মতে এ আৰু বিৰ যিটো শ্বেয়াৰ আছে নিউ প্ৰফিট শ্বেয়াৰিং ৰেচিঅ' মতে চে চাপ'জ আছে ফ'ৰ বাই টেন ত' ফ'ৰ বাই টেন যদি হয় তেতিয়াহ'লে আমাৰ ভেলু হৈ যাব ফৰ্টি থাউজেণ্ড আৰু ছেপজ এডজাষ্টেড কেপিটেল মতে এজন পুৰণা পাৰ্টনাৰৰ কেপিটেল ওলাল থাৰ্টিণ্ড এতিয়া কি কৰিব লাগিব তাহাঁতৰ ৰিকুৱাৰ্ড কেপিটেল কিমান ফৰ্টি থাউজেণ্ড এডজাষ্টেড কেপিটেলৰ মতে কিমান হৈ আছে থাৰ্টি ফাইভ থাউজেণ্ড ত' ফাৰ্ডাৰ এক্সট্ৰা ফাইভ থাউজেণ্ড কেপিটেল পাৰ্টনাৰজনে আনিব লাগিব ফৰ্মখনত ঠিক আছে ত' আমি তাৰমানে কি হ'ল ৰিকুৱাৰ্ড কেপিটেলৰ পৰা এডজাষ্টেড কেপিটেলটো যদি মাইনাছ কৰি দিওঁ তেতিয়াহ'লে যিটো ডিফাৰেঞ্চ এমাউণ্ট হ'ব যদি ৰিকুৱায়াৰতকৈ কম হৈ আছে তেতিয়াহ'লে পাৰ্টনাৰ্ছকেইটাই কেপিটেল আনিব আৰু ইনকেচ কেপিটেল ৰিকুৱাৰ্ড কেপিটেলতকৈ এডজাষ্টেড কেপিটেল বেছি হৈ আছে ত' ফৰ্মখনৰ পৰা কেপিটেলটো উইড্ৰ কৰি লৈ যাব পাৰিব ঠিক আছে আৰু ছেকেণ্ড চিটুৱেশ্যনটো আছে অন দ্য বেচিছ কেপিটেল অফ দ্য ফৰ্ম ফৰ্মখনৰ যিটো ট'টেল এডজাষ্টেড কেপিটেল ওলাব তাৰ ওপৰত বেচ কৰি পেলাই তাৰ যিটো শ্বেয়াৰ আছে নতুন পাৰ্টনাৰটোৰ যিটো শ্বেয়াৰ আছে সেইটো হিচাপত প্ৰপৰচনেটলি আনিলে হ'ল ইয়াতে ষ্টেপ ওৱান আমি কি কৰিম

অৰিজিনেলৰ লগত যি য'ত প্লাছ প্লাছ কৰিব লাগে মাইনাছ কৰিব লাগে সেইটোৰ ওপৰত বেছ কৰি লাইনেল ষ্টেপ নিউ পাৰ্টনাৰ্ড কেপিটেল বেচ অন এডজাষ্টেড কেপিটেল অফ দ্য ফৰ্ম ত' এবাৰ আমি ট'টেল কেপিটেলটো পাই যোৱাৰ পিছত তাতে নতুন পাৰ্টনাৰটোৰ যিটো শ্বেয়াৰ আছে সেইটো যদি আমি মাল্টিপ্লাই কৰি দিওঁ ত' তেতিয়া নি পাৰ্টনাৰৰ কেপিটেল নিউ পাৰ্টনাৰ শ্বেয়াৰ দিওঁ কেপিটেল ত' তেতিয়া আমি কি পাই যাম নতুন পাৰ্টনাৰটোৰ শ্বেয়াৰ অফ কেপিটেলটো আমি পাই যাম ঠিক আছে ত' এইকেইটা বস্তু কনচেপ্টৰ কাৰণে আপোনালোকক এক্সপ্লেইন কৰিছো ইয়াৰ পৰা ইমান গুড উইল ৰিভেলুৱেচন তাৰপিছত আগতে যিখিনি গুড উইলৰ প্ৰচেছেছ সেইখিনি বেছি অহাৰ চান্সেছ আছে ত' ইয়াৰ লগতে আপোনালোকক যিখিনি এম চি কিউ দিয়া হ'ব কাইণ্ডলি সেইবিলাকো আপোনালোকে প্ৰেক্টিচ কৰি থাকিব আৰু যদি ফাৰ্ডাৰ আপোনালোকক কিবা হেল্প লাগে তেনেহ'লে আমাক নিশ্চয় জনাব পাৰিব চ' আজিৰ কাৰণে আমাৰ যিটো এডমিশ্যন আছিলে পাৰ্টনাৰশ্বিপ ফৰ্ম এখনৰ এডমিশ্যন হ'লে কি কি চেইঞ্জেছ আহে আৰু সেই চেইঞ্জেছ খিনি আমি আমাৰ বুকচ অফ একাউণ্টছত কেনেকে ট্ৰিট কৰোঁ সেইটোৰ বিষয়ে আমি ক্লাছটো কৰিলো চ' আজিৰ কাৰণে ইয়াতে চেছ কৰিছোঁ থেংক ইউ চ' মাছ